প্ৰথমে চাই লওক খাদ্যসমূহ। দেখি নিশ্চয় খাওঁ খাওঁ লাগিছে আপোনাৰ। কাৰিকৰেও চাফ চিকুণকৈ প্ৰস্তুত কৰে খাদ্য। মুঠতে সকলোৰে স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এই ৰেষ্টুৰেণ্টখনত বিভিন্ন সুস্বাদু খাদ্য প্ৰস্তুত কৰে। আজিকালি সকলো লোকেই নিজৰ স্বাস্থ্যৰ প্ৰতি সচেতন, নিজক সুন্দৰ আৰু সুঠাম কৰি ৰাখিবলৈ সকলোৱে বিচাৰে। সেয়ে খাবলৈ ইচ্ছা থাকিলেও বহুতেই ফাষ্টফুড খোৱাৰ পৰা আঁতৰি থাকে। কিন্তু এতিয়াৰো চিন্তা কৰিব নালাগে, ফাষ্টফুডো খাব পাৰিব, আপোনাৰ শৰীৰো কোনো ক্ষতি নহ'ব। নিজৰ শৰীৰটো সুস্থ কৰি ৰাখিবলৈ প্ৰায় সকলো লোকেই জিমত গৈ শৰীৰ চৰ্চা কৰে, বহুতেই পুৱাই উঠি দৌৰিবলৈও যায়। কিন্তু খাদ্য ভাল নহ'লে শৰীৰ চৰ্চা কৰাটো অনৰ্থক। পিছে এখন বিশেষ ৰেষ্টুৰেণ্ট আছে য'ত দেহৰ উপকাৰী বিভিন্ন খাদ্য পোৱা যায়। ৰেষ্টুৰাখনৰ নাম হৈছে দ্য ষ্টে ফিট কিটচেন। এই ৰেষ্টুৰেণ্টখন আছে ডিব্ৰুগড়ৰ ৰেড ক্ৰছ ৰোডত। বিভিন্ন ধৰণৰ সেউজীয়া শাক পাচলি, সতেজ ফল মূলৰ ভিন ভিন ৰেচিপিৰে সমৃদ্ধ খাদ্য যোগান ধৰাত গুৰুত্ব প্ৰদান কৰিছে ৰেষ্টুৰেণ্টখনে। কিটো ডায়েট, ছালাড, স্নেকছ, ফ্ৰেছ ফ্ৰুটছ আদি সুস্বাদু স্বাস্থ্যৰ বাবে খাদ্য খাবলৈ পাব দ্য ষ্টে ফিট কিটচেনত। আপুনিও যদি স্বাস্থ্যৰ উপকাৰী খাদ্যৰে নিজৰ স্বাস্থ্যটো সবল কৰি ৰাখিব বিচাৰে তেন্তে আহিব পাৰে এই ৰেষ্টুৰেণ্টখনলৈ। আপোনালোকে বাৰু নিজৰ স্বাস্থ্যটো সুস্থ কৰি ৰাখিব বিচাৰেনে? সুস্থ কৰি ৰাখিবলৈ আপুনি শাৰীৰিক ব্যায়াম কৰাৰ উপৰিও খাদ্যৰ যতন ল'ব লাগিব। বিভিন্ন ধৰণৰ খাদ্য খাব পাৰে। খাদ্য আপুনি যিবোৰ জাংক ফুড খোৱাটো স্বাস্থ্যৰ কাৰণে ইতিমধ্যে চিকিৎসকে অপকাৰী বুলি কৈছে। কিন্তু এখন ডিব্ৰুগড়ত বিশেষ ৰেষ্টুৰেণ্ট আছে, ৰেষ্টুৰেণ্টখনৰ নাম হৈছে ষ্টে ফিট কিচেন। এই কিচেনখন ডিব্ৰুগড়ৰ ৰেড ক্ৰছ ৰোডত অৱস্থিত, ডিব্ৰুগড় চহৰৰ মাজমজিয়াত অৱস্থিত আছে। আৰু এই কিচেনখনত আহিলে আপুনি বিভিন্ন সতেজ জুচ, ফল মূলৰ জুচ, শাক পাচলিৰ জুচ আৰু বিভিন্ন ধৰণৰ সতেজ খাদ্য পাব, যি খাদ্যই আপোনাক স্বাস্থ্যটো সুন্দৰ আৰু সবল কৰি ৰখাত সহায় কৰিব। ডিব্ৰুগড়ৰ পৰা ৰক্তিমৰ ৰিপৰ্ট, লোকেল 18।